নমস্কাৰ মই জয়শ্রীয়ে স্বাগতম জানাইছো জয়শ্রী বৰ্মন ইউটিউব চেনেললৈ আশা কৰো আপোনালোক ভালে আছে আজি বহুত দিনৰ পিছত মই পুনৰ ব্লগ বনাম বুলি ভাবিছো কাৰণ মই ভিডিঅ নিদিয়াকৈয়ে আপোনালোকে মোক ইমান মৰম দিছে 1000 ছাবস্ক্রাইবাৰ হৈছে তো মই বহুত বেছি উৎসাহ পালো এতিয়া মানে ভিডিঅ কৰিবলৈ গতিকে মই এতিয়াৰ পৰা ভিডিঅ বনোৱা ষ্টাৰ্ট কৰিম আৰু আজি মহাশিৱৰাত্ৰি আৰু শিৱৰাত্ৰি উপলক্ষে মই আৰু মোৰ পেহী ছোৱালীজনী আমি দুজনী আজি ওলাই যাম আহক আমি আপোনালোকে ভিডিঅটো চাওক আমি এতিয়া আহিছোঁ নৱগ্ৰহ নৱগ্ৰহত আজি পূজা দিম আৰু মোৰ লগত কোন আছে মই দেখাই আহিছোঁ নমস্কাৰ আপোনালোক সকলোকে মোৰ তৰফৰ পৰা শিৱৰাত্ৰিৰ শুভেচ্ছা জ্ঞাপন কৰিছো লগতে মোৰ ফালৰ পৰা আমাৰ ফালৰ পৰা মোৰ ঘৰৰ নাম শিৱা মই শিৱৰাত্ৰিত জন্ম হৈছিলোঁ মোক আকৌ ঘৰত চবে শিৱা বুলি মাতে বহুতে নাজানে মোৰ নাম দীপাংকৰ নহয় বাট ঘৰত নাম হ'ল শিৱা তুমি বা কাক বিচাৰিছা মই কৈছোঁ আৰু ভাল মানুহ এজন পাওঁ যাতে মানে এনেকুৱা মানুহ এজন পাওঁ তেখেতে সতী পাৰ্বতীক আইক যেনেকৈ মৰম কৰিছিলে মোক যাতে তেনেকৈ নাই নাই তাই সঁচাকৈ বিৰাট ভাল ছোৱালী তাই বহুত
Jadi, kita akan mencoba untuk mencoba.